পাঁচ মাহ পিছত আজি ষ্টুডেণ্টখিনি আমাৰ মাজত আহিছে, কিন্তু আমাৰ এনেকুৱা এটা ব্যৱস্থা নাই। আমি ষ্টুডেণ্টক যদিও আদৰি লৈছোঁ, আমাৰ ক্লাছ কৰাৰ এতিয়ালৈকে ফেচিলিটি হোৱা নাই। আজিৰ পৰা 10-15 দিন আগতে আমাৰ স্কুলৰ সম্পূৰ্ণৰূপে জাহ গ'ল। আমি বস্তুখিনি কোনোমতে তিনিটা স্থানত থৈ দিছোঁ, আমাৰ জয়পুৰ পঞ্চায়তৰ ঘৰখনত, তাৰপৰা ইফালে আৰু এটা বেলেগ মানুহৰ ঘৰত আমি চালিখিনি নমাই থৈ দিছোঁ। মার্কেট চৰাৰ ভিতৰত আমাৰ অফিচিয়েল বস্তুখিনি থৈ দিছোঁ। এতিয়া ষ্টুডেণ্টখিনি আহিছে, বহুত দুখ লাগিছে মই এজন শিক্ষক হিচাপে, যে মই এজন দায়বদ্ধ শিক্ষক হিচাপে আজি মই তেওঁলোকক কেনেকৈ ক্লাছ কৰিম, ক'ত ক্লাছ কৰিম, বহাৰ জেগা নাই, গতিকে বহুত চিন্তিত হৈ পৰিছোঁ। ইয়াৰ আগতেও আমাৰ বিভাগীয় কৰ্তৃপক্ষক এই বিষয়ে যথেষ্টবাৰ জনোৱা হৈছে, এতিয়ালৈকে আমাৰ কোনো সুবিধা কৰি দিয়া নাই। বাৰে বাৰে আশ্বাস দি আছে আমাৰ সুবিধা কৰি দিব। আমি চৰকাৰক, প্ৰশাসনক জনাইছোঁ, চৰকাৰক জনাইছোঁ, তেওঁলোকে আমাক আশ্বাস দি আছে স্কুলখনৰ পুনৰ সংস্থাপন কৰি দিব বুলি। কিন্তু এতিয়া যিহেতু আমাৰ ক্লাছ আজিৰ পৰা আৰম্ভ, গতিকে এই ষ্টুডেণ্টখনৰ কি হ'ব এইটো লৈ আমি বহুত মৰ্মাহত, আমাৰ ষ্টাফ মৰ্মাহত। অন্তত এই অঞ্চলৰ একমাত্ৰ প্ৰতিষ্ঠান যি আজি বেকী নদীৰ বুকুত জাহ গ'ল, স্কুলৰ লগতে বহুত ঘৰ বাৰীও জাহ গৈছে। গতিকে আমাৰ এই ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত যাতে অন্ধকাৰ নাহে, তাৰ কাৰণে স্কুলখন পুনৰ সংস্থাপন অতি সোনকালে কৰি দি আমাক যিটো দায়িত্ববোধ যাতে পালন কৰিব দিয়ে, তাৰ কাৰণে চৰকাৰক আৰু প্ৰশাসনক বিশেষভাৱে আহ্বান জনাইছোঁ। আৰু আমাৰ সুদক্ষ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ আমাৰ ষ্টাফৰ তৰফৰ পৰা কাতৰ আহ্বান থাকিল, যাতে আমাৰ ফালে অলপ চাই আমাৰ পুনৰ সংস্থাপন কৰি দি আমাৰ ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যতৰ উজ্জ্বল বাট দেখুৱাবলৈ আমাক যাতে এটা প্ৰেৰণা যোগায়, উদগনি যোগায়, তাৰ কাৰণে আহ্বান জনাই মই আপোনালোকৰ জৰিয়তে ফাৰ্ম হৈছে এইখিনি। ধন্যবাদ। ফল কণ্ডিশ্যন হিচাপে আমাৰ স্কুল বৰপেটা ডিষ্ট্ৰিক্টৰ ভিতৰত প্ৰত্যেক বছৰে এটা জাকত জিলিকা ৰেজাল্ট আমাৰ হৈ থাকে। আমাৰ ষ্টাফ কণ্ডিশ্যনটো বহুত ভাল, চাৰ্ণিং মানুহখিনি আমাক যথেষ্ট অনুপ্ৰেৰণা যোগায়। আমাৰ বছৰ বছৰ ডিষ্টিংশ্যন হয়। আমাৰ 2015 আমাৰ সদ অসম হাই মাদ্ৰাছাৰ ভিতৰত আমাৰ থাৰ্ড পজিশ্যন আমাৰ স্কুলে লাভ কৰিবলৈ সক্ষম হৈছিলে। এক 5 মাহৰ পিছত এই স্কুলখন চৰকাৰে খোলা দিলে, মোৰ আনন্দ আহিছিল। কিন্তু স্কুলত আহি অহাৰ পিছত মই দেখিলোঁ যে অৱস্থা মোৰ একেবাৰে বেয়া লাগিছে। আৰু আমাৰ স্কুলত যে ভাঙি গৈ আছে বেকী নদী ভাঙি গৈ আছে, এতিয়া আমালোকে ক'ত পঢ়িম আৰু কিমান ই হ'ব? সেইকাৰণে চৰকাৰৰ ওচৰত আহ্বান জনাইছোঁ যে আমাৰ স্কুলত কোনো বেলেগ ঠাইত যেন কিবা কৰাৰ সুবিধা কৰি দিয়ে, যাতে আমালোকে পঢ়িবলৈ সুবিধা পাওঁ। এয়া প্ৰাৰ্থনা জনাইছোঁ চৰকাৰৰ ওচৰত। বেয়া লাগি আছে স্কুলখন যিহেতু গৰাখহনীয়াত নদীৰ বুকুত গৈছে, সেইকাৰণে মানে বেয়াই লাগি আছে আৰু। এতিয়া বিচাৰোঁ যাতে অসম চৰকাৰে মুখ্যমন্ত্ৰী হিচাপে মোৰ স্কুলখন বেলেগ ক'ৰবাত, আমাৰ স্কুলখন বেলেগ ক'ৰবাত মানে প্ৰতিষ্ঠান কৰি দিয়ে আৰু ক্লাছ কৰাৰ সুযোগ দিয়ে। সেই মই মুখ্যমন্ত্ৰীৰ ওচৰত অনুৰোধ জনাইছোঁ।